নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। মই আজি আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ। আপোনালোকে যদি DSS আসামৰ অধীনত আপোনালোকে ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল নাইট চকীদাৰ এইসমূহ পদৰ কাৰণে আপোনালোকে পৰীক্ষা দি থৈছিলে ছেকেণ্ড ফেজৰ পৰীক্ষা, তেওঁলোকৰ ৰিজাল্ট অতি সোনকালে ঘোষণা কৰিব, এই কথা জনাইছে অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। আপোনালোকে সাজু হওক, যিসকলৰ পৰীক্ষা ভাল হৈছিলে আপোনালোকে ৱেবছাইটসমূহ আপোনালোকে নিয়মীয়াকৈ ভিজিট কৰক। এই দুই এদিনতে আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰিব। আপোনালোকে হয়তো গম পাইছে অসমৰ লগতে বিশ্বৰ যি মহামাৰীৰ সৃষ্টি হৈছে কৰোণা ভাইৰাছে, তাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ অসমতো স্বাস্থ্যকৰ্মীৰ অভাৱ অনুভৱ কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে। গতিকে এইসমূহ জোৰা মাৰিবৰ কাৰণে অতি সোনকালে ৰিজাল্টসমূহ ঘোষণা কৰাৰ কথা জনাইছে, আজি সংবাদমেলৰ জৰিয়তে এই কথা জনাইছে। আৰু আপোনালোকে সাজু হওক, দেশৰ লগতে আমাৰ ৰাজ্যখনৰ আমাৰ চুবুৰীটোৰ আপোনালোকে স্বাস্থ্যসেৱাত ভৰ্তি হ'বৰ কাৰণে এটা সুযোগ পাব। যিসকলে পৰীক্ষাত উত্তীৰ্ণ হ'ব তেওঁলোকৰ কাৰণে মোৰ ফালৰ পৰা আগতীয়াকৈ আপোনালোকৰ শুভেচ্ছা থাকিল। একেবাৰে লগে লগে দি দিব কৈছে যাতে 400-500 ৱাৰ্ড বয় ৱাৰ্ড গাৰ্লো যদি আমাৰ ওচৰত আহি যায় বহুতবিলাক আমাৰ শক্তিটো বাঢ়িব। আজি বা কালিৰ পৰা কোনোবাই আজি কোনোবাই কালি কোনোবাই পৰহিৰ পৰা আৰম্ভ কৰিব। আৰু নাৰ্ছিঙৰ যিখিনি ফাইনেল ষ্টুডেণ্ট আমাৰ প্ৰায় অসমত 2000 ফাইনেল নাৰ্ছিঙৰ ষ্টুডেণ্ট আছে, সেইখিনিকো আমি ট্ৰেইনিং কৰাবৰ কাৰণে আমি দিছোঁ যাতে ডক্টৰৰ সংখ্যাটো বাঢ়ি যায়। সেইটো হৈছে এনেইটো যিখিনি আমাৰ লগত ডক্টৰ আছে আছেই, আৰু বহুত বাহিৰৰ পৰা ডক্টৰ ল'ৰা যিসকল পঢ়ি ইয়াত ঘূৰি আহিলে বা কোনোবাই প্ৰাইভেট ছেক্টৰত কাম কৰি আছে, বহুতে আমাক ভলেণ্টিয়াৰ কৰিও মেছেজ আদি দিছে যে দাদা দৰকাৰ হ'লে আমিও আহিম। কালি প্ৰাইভেট নাৰ্ছিং হোমবিলাকৰ লগত কথা পাতোঁতে তেওঁলোকেও কৈছে যে আমাৰ বয়োজ্যেষ্ঠসকল নহ'ব, কিন্তু ডেকা ল'ৰা যিখিনি ডক্টৰ আছে আমিও আপোনালোকক দি দিম। গতিকে যদি কিবা বিশেষ পৰিৱেশ হয় তেতিয়াহ'লে আমি সেই ধৰণৰ ব্যৱস্থা কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ। এতিয়ালৈকে জিৰো অসমত বা কোনো ধৰণৰ পজিটিভ কেছ পোৱা নাই। 210 এতিয়ালৈকে আমি টেষ্ট কৰিলোঁ আৰু আজি আমি এতিয়া শিলচৰো গৈ আছোঁ, গতিকে তাতো দেখা পোৱা যাব যে বৰাকভেলীত কেনেকুৱা হৈ আছে, কাৰণ মণিপুৰ মিজোৰামৰ পৰা টেষ্টবিলাক বৰাকভেলীত আহি আছে আৰু তাৰো যিবিলাক যাতায়াতৰ পথ।